থাকো বলে মন যায় নাই কেলে ওই বরবাদ হয়ে আছে জানি হ্যালো ফ্রেন্ডস নতুন একটা ভিডিও লাই ওয়েলকাম জানাইছো আর যোয়াকালি হোলি খেলার পর মানে একদম অবস্থা মোর বেয়া হয়ে আছে জ্বর জ্বর লাগি আছে আর গা পুরা বিখাইছে বেয়াকে নাসা হলটু তো যেহেতু মই আগত আপোনালোকক দেখাইছিলো কি এটা গাহৰি পূজা কৰিবৰ কাৰণে থৈছোঁ বুলি ক'লা গাহৰি এটা যিহেতু মাইকী গাহৰি হ'ব লাগে সাতজনীয়া পূজাৰ কাৰণে তো উঠিব লাগিব আৰু আৰম্ভ কৰিব আৰু পূজাটো মোক মোলৈ বাচ্চা আছে তো এতিয়া আপোনালোকক কাৰ্যসূচীকেইটা অকণ অকণমান দেখাব চেষ্টা কৰিম তো ভিডিঅ' এণ্ডলৈ চাই থাকিব গা পা ধুই ৰেডি হৈ গ'লোঁ মিবুগলৰ লগত আপোনাৰ মানে টঙানি লগালোঁ লগাৰ পাছত এতিয়া আৰম্ভ হ'ব আৰু পূজা তাৰপিছত সাতজনীয়া কেলৈ কৰে মই আপোনালোকক কৈ আছোঁ কি আমাৰ যোনটো শনি গ্ৰহ বুলি কয় শনিবাৰে পূজাটো কৰিবলগীয়া হয় বেলেগ বেলেগ আপোনাৰ পূজাৰ আপোনাৰ বেলেগ বেলেগ দিন থাকে যিটো আপোনাৰ সাতজনীয়া বুলি কয় সাতজনীয়াটো শনিবাৰে কৰিবলগীয়া হয় এ ফিউ মোমেণ্টছ লেটাৰ এয়া চাওক আপোনাৰ গাহৰি আপোনাৰ যোনটো নোমকেইটা গুচাবৰ কাৰণে ব্লেডেদি গুচাই আছে যিহেতু গুচাবলৈ কাৰণে বহুত সহজ হয় যদি গেছৰ পৰা যদি এতিয়া চাফা কৰি পাৰিলে বেছি ভাল হয় জুইৰ পৰা তো এইটো নাই ন সেইকাৰণে ব্লেডৰ পৰা চাফা কৰিবলগীয়া অলপ টাইম লাগিব আৰু তো যিহেতু এতিয়া চাফা কৰি শেষ কৰাৰ পাছত তাৰপিছত ইয়াত আপোনাৰ জলসাগৰ নিয়ম বনাব যিটো যদি দেখাইছোঁ আগতেও মই জলসাগৰ নিয়ম বুলি নোমকেইটা গুচাই ধুনীয়াকৈ কাটিব আৰু কটাৰ পাছত ধুনীয়াকৈ কি কৰিব আপোনালোকক দেখুৱাম চাই থাকক ইয়াত আপং চকা হৈ আছে চাওক মাটিমাহৰ লগত বনাইছে জলসা পিচ সেয়া চাওক ডাঙৰ ডাঙৰ পিচকেইটা এতিয়া মই দেখুৱাই আছোঁ আপোনালোকে কি কি বনাই শেষ হ'ল এতিয়া অলপ বাঢ়িব লৈছে আৰু মই মিবুগালটো আকৌ লগাই ল'ম লগোৱাৰ পাছত তাৰপিছত আশীৰ্বাদ দিব চবে আশীৰ্বাদ দিয়াৰ পাছত তাৰপিছত খাবলৈ হ'ব আৰু অলমষ্ট মানে এটা গাহৰি খোৱা লিখাই হয় আৰু নাই এয়া চাওক গ্ল'ভছ অৰ্ডাৰ কৰিছিলোঁ মানে গাহৰি গৰু চাফা কৰিবৰ কাৰণে তো চাৰিটা ছেট অৰ্ডাৰ কৰিছিলোঁ আৰু লাগে ভাগে মানে পাছত নেপাব পাৰোঁ বুলি তো ইয়াত ইয়াত দুটা বহুত ষ্ট্ৰং হয় বহুত ভাল লাগিছে ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰিছিলোঁ ভাল আৰু এতিয়া মানে এইটো কৰিব পাৰিম আৰু তাৰপিছত এতিয়া পূজা কৰিব মাতিছে তো কৰিলোঁ আবং বাকি দিছে আৰু এয়া আপোনাৰ লিফি ভেজিটেবলছ লগত গাহৰি মাংস ইয়াত বাকি দিছে আৰু এয়া মাটিমাহ চব্জি আৰু এয়া ভাত যিহেতু কলা হ'ব লাগে বুলি কয় চব চব্জি প্ৰথমতে চব বস্তু কলা হ'ব লাগে আৰু এয়া চাওক ভাতো কলা তাৰপিছত হ'ব আৰু খাবলৈ বেছি টাইম নালাগে আৰু মানে সময় অলমষ্ট এতিয়া 1:30 AM বাজিছেহি তো যিয়াৰ পৰা সোনকালে কাৰ্যসূচীকেইটা শেষ হোৱাৰ পাছত আজৰি হ'ব লাগিব আৰু এয়া চাওক ডাঙৰ ডাঙৰ পিচ সাতজন বকৰে ধুনীয়াকৈ বৰ্ডলৈ দিয়াৰ পাছত এতিয়া খাবলৈ বহিব লৈছোঁ ধুনীয়াকৈ এয়া চাওক ইমানতে খাব নোৱাৰোঁ যিহেতু পেট ভৰাকৈ খাম আৰু যিমান এ ফিউ মোমেণ্টছ লেটাৰ এতিয়া সময় অলমষ্ট 6:30 বাজিছেহি তো আলহী আহিছে জনাই আছোঁ কোন কোন আহিছে এয়া চাওক কালি হলি খালি গা বিষ হৈ আছে নে নাই এই মোৰ অৱস্থা বেয়া মোৰ জ্বৰ কৈছোঁ নহয় এই আজি মানে পূজাটো যেনে তেনে হ'ল আৰু আপোনালোকে ভিডিঅ' দেখিছে কি উৎপাত কৰিছিলোঁ যিটো হ'বই ন চবৰে ভাই তোমাৰ অৱস্থা ভাল হৈছে নাই মোৰ কথা ক'বলৈ মন যোৱা নাই কেলে আহি গ'ল কোন কোন এইটো কোন লাজ নকৰিবা দেই যদি লাজ কৰিছে নাকৰ ভিতৰত সোমাই দিবা বুজিছা ভালে কোৱা দেই আৰু ডাঙৰীয়া অঁ অঁ খাইছোঁ দেই অঁ খোৱা দেই আৰু ধৰিছোঁ আৰু খাবলৈ অঁ ডাইৰেক্ট এই চাওক কষ্ট এই ভেল্টি আছে মানে টোপনি লাগিছে বোলে এ ভাই ভাই গাহৰি মাংস নেখায় অকল কিবা খায় অকল ঝোল খায় তো এতিয়া খাই লওক মোৰো মোৰ মোৰ দিনত যিহেতু খাব নোৱাৰিলে বেছি তো সেইকাৰণে অকণমান চবৰ লগত খাই দিম আৰু তো ভোকো লাগিছে তো খাই লওঁ এতিয়া
আমার ভাত পানি খোৱা অলমোস্ট হৈ গল তো যেহেতু রেস্ট কৰা হল হোৱাৰ পাছত মানে বহুত বহুত দেৰি আমি কথা পাতিলো বহুত বহুত বেছি ভাল লাগিলে সবেই ইয়াত মানে অনুৰোধৰ কথা ডিসকাস কৰিছিল বৰমা আৰু বিশ্বজিতৰ বিয়া কথা ইয়া পাতিব বুলি বৰ ভাল লাগিলে প্ৰথমত বিশ্বজিতৰ দিব বিশ্বজিতৰ বিয়া পাতিব তাৰপিছতহে বৰমা হয় নেকি তো আজি প্লেনিং কৰিলো হেতে হ'ব তেতিয়া আপোনালোকৰ জুনিয়ে এখন বিয়া পাতিব ঐ কি হ'ল ভাল লাগিছে নেকি ভাল লাগিছে এখন কমছ না কি হ'ল কছে কি হ'ল এটো কি হয় পুরা একদম মরম দি আছে সবকে রীনা তো এটলাস সবক বিদায় দি দিল দিয়ার পাছত এটা অকমান বাগরিল কারণ অবস্থা ইমান এটা ঠিক নাই কথা কবলে মানে ডিঙিতে জ্বলি আছে যি হোক নহয় আজি দিনটো বহুত অলপ কষ্টৰে গ'ল আৰু পূজাও আছিলে আৰু মানে একচুৱেল গাহৰি মাংসৰ তেল চাই মানে মাথা বেয়া গৈছিলে তো এনিৱে সাতজনীয়া কেলে কৰে আপোনালোকক মই ক'লোৱে কি সাতজন ভকৰে দি মানে আপোনাৰ সেৱা গ্ৰহণ কৰিব লাগে আৰু মানে মানে সাত গ্ৰহক সাক্ষী দি এইটো পূজা কৰা হয় যিহেতু শনিবাৰ পূজা কৰিবলৈ আপোনাক কৈছিলোঁ অথনি তো আমাৰ মিচিং ৰিচুৱেল এইটো হয় সাতজনীয়া বুলি কয় সেইটো পাৰ্চনেলৰ হয় এইটো পাৰ্চনেল পূজা হয় এটা এটা মানে শনি দুখ লাগিলে হয় বুলি কয় মানে তো মই আপোনালোক জনালোৱে তেন্তে ভিডিঅ' বেছি দীঘলীয়া নকৰোঁ আৰু তো আজিৰ ভিডিঅ' ইমানতে এণ্ড কৰিবলৈ লৈছোঁ টিল দেন বাই বাই টেক কেয়াৰ গুড নাইট